Hello friends and welcome back to my YouTube channel Kalita Life and Blog. To apnalok sokolok eta notun video loi swagatam janaisu. To moi ete asu amar mane Barnagar college ot. To aji ase mane Barnagar college ot mane hodo akom chatrantar phalo pora mane kiba ekhon meeting ase tate hibo Dipok sar aru onno byakti hibo kisuman. To apnalok dekhabole chesta korim. To video to prothom pora ekhon ki skip nokora koi sei thik. So, bondu and the call video report from the zona idea of the abnormal eight to hompon or non political video, no political is happening. Don't the way call a video to deposit on motivational what I will ever bought. So, upon a locate the hompon of video to Pobo Koribo, buli, akha korisu. So, meeting of Zuar, I got a Puska, I love Puska to more both favorite to abnormal when and her comment on Zona Bob, please. তো হলৰ ভিতৰলৈ মই আহি এই সারৰ মোটিভেশন ভাখন আৰম্ভ হৈ গল তো আপোনালোকে এতিয়া উপভোগ গৰম লাগিছে নাই ভাখন ভাত আছে সাগে গৰম লাগিছে নাই বৰ্ণৰৰ জুৰে নাই গৰম লাগিছে নাই তোমালোকৰ লাগা নাই ফেন চলি আছে মোৰ লাগিছে আ বিশেষ বহুত কিবা কিবি নকও যিহেতুকে লাহে লাহে আৰু সময় হৈ আহিছে দুটামান কথা কওঁ ট্ৰেইনিং কোনে কোনে কৰিছে হাতাঙি দিয়কচোন ইয়াতে ট্ৰেইনিং হাতখনে থাকিব লাগে আচ্ছা বাকীখিনিয়ে কৰা নাই বাকীখিনিয়ে টেট দিব চ' শুভকামনা জনাইছোঁ আগতীয়াকৈ কিন্তু দুটামান কথা কওঁ এই যে কিবা এটা কৰা চাকৰি পোৱাৰ যিটো হাবিয়া সেই হাবিয়া কিন্তু কেৱল কোচিঙেদি নহয় কেৱল প্ৰশিক্ষণ ল'লে যদি চাকৰি পালেহেঁতেন তেনেহ'লে বহু প্ৰশিক্ষণ লোৱা প্ৰাৰ্থীয়ে চাকৰি পাব এতিয়া আপোনালোকে সুধিব পাৰে তেনেহ'লে যদি প্ৰশিক্ষণ লাগে কিন্তু কেৱল প্ৰশিক্ষণে এটা চাকৰি দিয়াব নোৱাৰে পাৰে নেকি যদি সেই শিক্ষাৰ্থীগৰাকীৰ সেই চাকৰিটো পোৱাৰ হাবিয়াস আৰু সপোন নাথাকে মই আকৌ কৈছোঁ চাকৰি বা যিকোনো কাম কোনো ট্ৰেইনিয়ে কৰাব নোৱাৰে কোনো ইনষ্টিটিউটে কৰাব নোৱাৰে যদি সেই ছাত্ৰ ছাত্ৰীগৰাকীৰ সেই চাকৰিটো কৰাৰ কি নাথাকে হেঁপাহ বা হাবিয়াস নাথাকে কিয় মই যদি সুধোঁ এতিয়া কিয় ট্ৰেইনিংটো কৰিছা এই আজিকালি চাকৰি বাকৰি নাই এতিয়া চাঞ্চ এটা মাৰি চাওঁ বাৰু সেই মেণ্টেলিটি যদি ইয়াত প্ৰশিক্ষণ ল'বলৈ আহিছে মোৰ মতে এটা ডাঙৰ ভুল কৰিছে তাতকৈ ঘৰত যাই বহি থাকক টিভি চিৰিয়েল চাই থাকক বা পাবজি খেলি থাকক গতিকে যেতিয়া আমি এটা ট্ৰেইনিং কৰিম উপায় নাপায় ট্ৰেইনিং কৰিম তেতিয়া একো মূৰতো নোসোমায় আৰু ছাৰ যিসকল টিচাৰ আছে তেওঁলোকে হয়তো ইতিমধ্যে গম পাইছে যে কোনকেইটা ছাত্ৰ ছাত্ৰী উপায় নাপায় আহিছে আৰু কোনকেইটা ছাত্ৰ ছাত্ৰী কোনকেইজন ছাত্ৰ ছাত্ৰী ৰিয়েলি দে ৱান্ট দিছ জব মুখৰ এক্সপ্ৰেশ্যনত ক'ত যোৱা ঘৰৰ পৰা ওলোৱাৰ লগে লগে গম পাব ক'ত যোৱা প্ৰশিক্ষণ আজিও কেঁকাই মেকাই বহি আছে অঁ কিবা কৈ আছে নেকি সেইটো এটিটিউড হ'লে চাকৰিটো নহ'ব জীৱনত যিটো কাম কৰা মই এটা এটা কথা বিশ্বাস কৰোঁ জীৱনত যিটো আমি কাম কৰোঁ উই শ্বুড ফল ইন লাভ উইথ দিছ সেইটো কামক আমি ভাল পাব লাগিব যিটো মই ক'লোঁ যে এছ চি চি জি ডি মই এছ চি চি কৰি কিবা এটা ভাল পাওঁ জীৱনত যদি তুমি ভাল পোৱা কামটো নকৰা সেইটো বাৰ্ডেন হৈ যায় আৰু তেতিয়া পঢ়িব মন নাযায় মই চিয়'ৰ যিসকলে ট্ৰেইনিং এটা লওঁ কিজানি লাভটো লাগি যায় তেনেকৈ ট্ৰেইনিং ল'ব হৈছে ঘৰত যায় কিতাপত মন নবহে বহে জানো এতিয়া নবহে সঁচা কথাটো একো নাই নবহে সেইকাৰণে প্ৰথমতে সপোন দেখিবা বৰ্ণগৰ কলেজৰ ছাত্ৰ ছাত্ৰী যিখিনি ষ্টুডেণ্ট ইয়াত আছে সপোন আছে নাই সেইটো নহয় সেইটোতো থাকে চবৰে আমাৰো আছিল দেখা কাৰণ সপোন আছে নাই সপোন এটা লাগে সপোন কি লাগে জীৱনত কিবা এটা কৰাৰ হাবিয়াস থাকে এতিয়া যে মই 95% ছাত্ৰ ছাত্ৰী সুধো বিভিন্ন কলেজত যাওঁ কিয় পঢ়ি আছে এম ইন লাইফ কি এনে ছাৰ ঘৰত থাকিলে বেয়া লাগে কলেজ থাকি আছো ঘৰত মোবাইল খেলি থাকিব নোৱাৰি বেছি দিনত অকণমান কলেজত আহি টাইম পাছ কৰোঁ 3-4 ঘণ্টা আৰু যায় মোবাইল খেলোঁ মায়ে তেতিয়া একো ক'ব নোৱাৰে কাৰণ কি কলেজ যাই আছোঁ চাব না গতিকে এই এটিটিউডটো বাদ দিবা জীৱনত যদি হেঁপাহ নাই সপোন নাই সেই জীৱন জীৱন নহয় বিশেষকৈ ডেকা কালত বুলি লাইফত খুব বেছি চিৰিয়াছো নহয় কিহৰ বাবে জানানে
Mobile to definitely like science and technology that we use got back for you. Into 80% subjects are free. Want to drive hard for you. What was I? Dimur park for it. Boduli get a Rati of a diary for a bar. Rati of a diary for life. Likibasun as it into Kikam for you. Give to the Likibu Chino Katabaza. After my mobile sample. Mobile to Puyuche. Hobama Allah tonight. Puyuche. So Pupula and Mobile. Jodhipur le zakat naay, you got my golden password. Sab raas khul jayega. Kaise puyuchi our consultation bhot pusi gor, Mumbai. Tar pishot next nahi, Barnagar aur Asure, bina mulya kofi kam hi bina dina photos de disilu. Kya like hai sir? Jodhi sari khaman like, loge loge, mane ekta sense of pride hai wo. Ekdom, lora ki lagi lo, Mumbai. বলে কি সারে সারে লাই কর মানু মই লগে লগে তোমার পড়া হবো জানো তুমি বেলে কথা ভাবিব পারিবা জানো যদি বলে সারে 20 টা লাই মনে মনে একদম কনফিডেন্স লো কি হল না একটু জিয়ে থেকে না রে না বলে কি মাত্র 20 টা লাই তারপর একাই আমাদের লাইক করে ডিসলাইক করে দিছি এই দুটো পালি হবো তাই লগে মুখ আছে আছে That is what I love. Love it. Manasabara, I can't wait to go back to the day. Out of focus with the day. That is what we result for Hatama Sakori with Jima and the training media. No, Sakori for Homova Zero, Beapalo Puisa. But the attack is what I get. Love react. Love react soita. Profile with a sound of Allah. Love react. Soita. তার পিছৰ পৰা আমি প্ৰফাইল গুছালো কোনটো দেখাত ভাল তাকো মেছেজ গুড মৰ্নিং দিছ ইজ দা ফেক্ট অফ ইয়ৰ লাইফ আই নো তার পিছৰ আঠটা চাৰে আঠটা বাজিব ঝাজু কিবা এটা খাই যাব লাগি কলেজ কলেজত যায় কি ক্লাছ আৰম্ভ সাবালে আমি কোত আমাৰ এনাৰ্জিটো ইউজ কৰি আছো একদম সাবাই নিজকে সুধা এই প্ৰশ্নখিনি যদি মই অকণমান ধেমালি কৰি থৈছো ক্লাছত যোৱাৰ লগে লগে কি হ'ব ক্লাছ চলি আছে চাৰে কিবা এটা বুজাই আছে কি Roro, sir, naza, iman boring. Sir, naza, local ke message. Alo, ifale, yo kon college or professor ya message. Kita besi mom ni bo. Kita ata koi mom ni dia sakto sakti. Sir, ifale sabo. Ifale, Roro, boring jab. Hol college or ka gulam gulam. Tar pisot kyu bo? Khondhya se ke 8 pa 9 man gozar. Niya ke man rohin fiti bhi kono. কত তোমার পানি পথর যুদ্ধ কত তোমার সিপাহী বিদ্রোহের কারণ কিবা মনত থাকিব জানো না থাকে তারপর আমি কিতাব মেলিলো আমি কি করে তারপর আমি মেসেজ মেসেজ খেলি তুমি পরিগাছা ভারতের স্বাধীনতা আন্দোলনের কথা সিপাহী বিদ্রোহ হল চম্পারণের বিদ্রোহ হল মহাত্মা গান্ধী আহিল অসহযোগ আন্দোলন হল ভারত ত্যাগ আন্দোলন তুমি 1857 ত আসার লগে লগে আজি মুখে মাতা নাই জিপি কে আছে হ্যাঁ তারপর কি হব কি হব অমুকটা কিয় লাভ লিখ দিছে আজি পর নামাজ তারপর মোর দুর্ভাগ্য বহু ক্ষেত্রত আজি ডক্টর কুমুজল বর বড়সাইট ডাকরি আছে আমি এটা রিফাইনারির কারণে এটা কলা ক্ষেত্রর কারণে কি কইব লাগে 855 গড়া কি সহি শব্দটো বহুত সরু হৈ যায় বহুত তেজ আমার যদি তোমাৰ সিকুটি দিয়ে কিমান দুখ পাও বুকুর মাজেলে যেতিয়া গুলি পার হয়ে যায় সেই যন্ত্রণা সেই বিষ নিজের মাতৃভূমি কিমান বেশি ভাল পালে এজন মানুষে ইমান দুঃখ ইমান বেদনা ভূমিপুর হাহি হাহি পড়ব পারে কল্পনা করা কই দিতে সহজ যেন লাগে 855 গড়াকী ছবি কিন্তু ইয়াত চিকুটি সালে মূল বিষাইছে গুলি ভেদি বুকুর পার হয়ে যাওয়ার পিছত সেই বেদনা সেই দুঃখ হাহি হাহি পড়ে মৃত্যু ভয় নাথাকে নিজের দেশখনক নিজের জাতিটুক তো রাইজ আপনাদের দেখা পালে দীপক স্যারের কিছু মোটিভেশনাল কথা তো ইমান দেখাব সম্ভব নহয় সেইভাবে ইমান নেদেখাও তো দেখাবলে গেলে বহুত হয়ে যায় তো আপনার বন্ধু বান্ধবী অকল আপনাদের দীপক স্যারের কিছু মোটিভেশনাল কথা শুনবলে পালে
তো তাতে মানে বিশেষ দীপক স্যার কথা পতা বা এনেকুৱা কিবা কিবি নহল মানে মোৰ এইকেইদিন মানে ভিডিঅ' নেদাৰ কাৰণ আপোনালোকক কম আৰু লগতে মানে মোৰ গাটো বেয়া সেইবাবে মানে ঘৰৰ সোনকালে আহিলোঁ তো লগ ধৰা নহ'ল তাৰ বাবে ক্ষমা বিচাৰিছোঁ আপোনালোকক মানে সাক্ষাৎকাৰ ল'ব নোৱাৰিলোঁ তো মই এইকেইদিন ভিডিঅ' দিয়া নাছিলোঁ কাৰণ মোৰ মানে এইখন কাণখন দেখিছেনে মানে এই কাণখনত মানে সৰু সৰু কিবা কিবা উঠিছিলে তাৰপিছত দুদিনমান হ'ল ভাল নাপাওঁ তাৰপিছত ডক্টৰক দেখালোঁ অলপ অলপ ভাল পাইছোঁ তো এতিয়াৰ পৰা নতুন নতুন ভিডিঅ' দিম পূজাও আহি আছে ভাল ভাল ভিডিঅ' আনিম আপোনালোকক নিশ্চয় দেখাবলৈ চেষ্টা কৰিম আৰু চাইকেল ৰাইড এটাৰ কথা ভাবি আছোঁ চাইকেল ৰাইড কৰিম অতি সোনকালে আৰু যিবিলাকে আমাৰ লগত চাইকেল ৰাইড কৰিব বিচাৰা সৰভোগৰ কোনোবা আছা তো মোক মোৰ মানে ইমেইল আইডিটো ডিস্ক্ৰিপশ্যনত দি দিম তো মোৰ লগত যোগাযোগ কৰিব পাৰে আপোনালোকে চ' আৰু মোৰ চাইকেল যিহেতু নাছিল চাইকেল ৰাইডৰ কাৰণে বা সেই তো চাইকেল ৰাইড হিচাপত নহয় মানে চাইকেল এখন ল'লোঁ তো আপোনালোকক দেখাও এতিয়া চাওকচোন চাওক কেনে লাগিছে ক'ব মনলে উভতি আহে লৰালি তোৰে মোৰে এটি এটি ধেমালি আছিলোঁ তোৰে মৰমতে খেলি মোৰো ভাল লাগে তো বন্ধু বান্ধৱসকল দেখা পালে এইখনেই হৈছে মোৰ বাসন্তি তো এইখন লৈ মানে মই নতুন মানে ঠাই ভ্ৰমণ কৰিম মানে চাইকেল ৰাইড কৰিম বুলি ভাবিছোঁ এতিয়া সৰু সৰু মানে ঠাই কিছুমান ভ্ৰমণ কৰিম আৰু এইখন লৈ আৰু ধামা ধামাকা ভিডিঅ'ত দেখাম তাৰ লগতে মানে পূজাটো আহি আছে পূজাটো ধামাকা ধামাকা ভিডিঅ' দেখাবলৈ পাব আপোনাৰ তো বন্ধু বান্ধৱীসকল এতিয়া মেইন কথাটো হ'ল মোৰ ভিডিঅ'বিলাক যিবিলাকে ভাল পায় চাই তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈতো নাপাহৰিব একদমেই নাপাহৰিব আৰু কাষতে থকা ঘণ্টিটো বজাই দিব অল কৰি দিব তেতিয়া আপোনালোকে মোৰ ভিডিঅ'টো দিয়াৰ লগে লগে মানে আপোনালোকে দেখিবলৈ পাব তো মানে বহুতে মানে অল কৰি নথয় যাৰ ফলত মানে লগে দি ভিডিঅ'টো দিয়াৰ লগে লগে মানে ন'টিফিকেশ্যন নাপায় তাৰপিছত মোক আৰু সুধিবলৈ ধৰে বোলে কিয় ভিডিঅ' দিয়া নাই মোক তোমাক তো ভিডিঅ' দিওঁ কিন্তু অল কৰি নথোৱাৰ ফলত মানে কিছুমানে দেখা নাপায় তাৰ বাবে যাতে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই যিহেতু ছাবস্ক্ৰাইব কৰি চেনেলটো অল কৰি থৈ দিব তেতিয়াহ'লে ভিডিঅ' দিয়াৰ লগে লগে পাব আজিলৈ ইমানে বাই বাই